Hello students, সকলোকে মোৰ এই ইউটিউব চেনেললৈ আই ওয়েলকাম অল অফ ইউ। আজি আমি টেন্সৰ বিষয়ে পঢ়িম আজিৰ ক্লাছত। লগতে মই তোমালোকক এটা কথা কওঁ, ক্লাছ 9 আৰু 10 এইটো ভিডিঅ'টো বিশেষকৈ মানে 9 আৰু 10ৰ কাৰণে বনোৱা হৈছে। 9 আৰু 10ত কুৱেশ্যন বেংকত যিমান কুৱেশ্যন আছে, গ্ৰামাৰৰ যিমান কুৱেশ্যন আছে 9 আৰু 10, এই সকলো কুৱেশ্যন আমি এই ভিডিঅ'ৰ জৰিয়তে মানে মোৰ ইউটিউবৰ চেনেলৰ জৰিয়তে তোমালোকক দিবলৈ চেষ্টা কৰিম। আৰু এই কুৱেশ্যন বেংকৰ কুৱেশ্যনখিনি যদি আমি কৰিব পাৰোঁ বা প্ৰতিটো কুৱেশ্যন আমি যদি বুজিব পাৰোঁ, তেতিয়াহ'লে মেট্ৰিকত বা যিকোনো এক্সামবিলাকত তোমালোকে তেনেধৰণৰ পেটাৰ্ণে সুধিব, কুৱেশ্যনটো বুজি পাব লাগিব যে প্ৰতিটো কুৱেশ্যন মই বুজাম আৰু তোমালোকে প্ৰতিটো কুৱেশ্যন তোমালোকে লিখি যাবা, লিখি বুজিবলৈ চেষ্টা কৰা। আৰু যদি নুবুজে মোক ফোন কৰি সুধিলে হৈ গ'ল, মোক ফোন নাম্বাৰটো দি দিম, তাতে তোমালোকে মোক ফোন কৰি সুধি ল'ব পাৰিবা। আৰু কুৱেশ্যন বেংকত থকা প্ৰতিটো কুৱেশ্যন আমি যদি ছল্ভ কৰিব পাৰোঁ, জানি যাওঁ, তেতিয়াহ'লে গ্ৰামাৰৰ গোটেই মাৰ্কছটো তোমাৰ পকেটত মানে থাকি যাব। আৰু গতিকে আমি টাইমটো বেছি ৱেষ্ট নকৰোঁ। সেইটো মোৰ প্ৰথম এডুকেশ্যনেল ভিডিঅ' হয়, কিমান দূৰ মই ভাল কৰিব পাৰিম মই নাজানো, কিন্তু মই চেষ্টা কৰিম। চলো আৰম্ভ কৰোঁ তেতিয়াহ'লে ক্লাছটো আৰম্ভ কৰি দিওঁ। এতিয়া প্ৰথম কুৱেশ্যনটো হৈছে, হি ডেছ লিভ ফৰ ইউৰোপ লাষ্ট ফ্ৰাইডে। মানে তেওঁ যোৱা শুকুৰবাৰে ইউৰোপ গৈছিলে, যোৱা শুকুৰবাৰে তেওঁ ইউৰোপ গ'ল, ইউৰোপলৈ যোৱা শুকুৰবাৰে গ'ল মানে ইট ইজ শ্বয়িং এ কমপ্লিটেড একশ্যন, মানে কামটো মানে অতীতত মানে কামটো কমপ্লিট হোৱা দেখাইছে, যোৱা শুকুৰবাৰে কামটো কমপ্লিট হৈ গ'ল। যদি যোৱা শুকুৰবাৰে কমপ্লিট হৈছে, তেতিয়াহ'লে আমি চিম্পল পাষ্ট টেন্স লগাব পাৰোঁ। চিম্পল পাষ্ট টেন্সৰ ডেফিনেশ্যনটো হৈছে ৱৰ্ক অৰ একশ্যন ডেট কমপ্লিটছ ইন দ্য পাষ্ট। কমপ্লিট মানে কামটো শেষ হৈ যায়। যদি কামটো শেষ হৈ যায়, তেতিয়াহ'লে আমি জাষ্ট এই যিটো ভাৰ্ব লিভটো আমি ছেকেণ্ড ফৰ্ম কৰিব লাগিব। লিভৰ যদি ছেকেণ্ড ফৰ্মটো হৈ যায়, লিভ লেফ্ট আনচাৰটো হ'ব ইয়াত, LEFT লেফ্ট। এইটো মানে চিম্পল পাষ্ট টেন্স হয়। চিম্পল পাষ্ট টেন্স হোৱাৰ কাৰণে চিম্পল পাষ্ট টেন্সে কৈছে কি যিটো কাম অতীতত শেষ হৈ যায়, মানে কামটো যোৱা শুকুৰবাৰে শেষ হ'ল, মানে যোৱা শুকুৰবাৰে সি গ'ল, এৰিলে, গতিকে এৰা কামটো কমপ্লিটেড একশ্যন ইন দ্য পাষ্ট। গতিকে কমপ্লিটেড একশ্যন ইন দ্য পাষ্ট সদায় আমি চিম্পল পাষ্ট লগাম। গতিকে ইয়াৰ আনচাৰটো হ'ব অকল লেফ্ট হ'ব, মানে ভাৰ্বটো সদায় ছেকেণ্ড ফৰ্মত থাকে। ছেকেণ্ড কুৱেশ্যনটো আপোনালোকে চাই লওক। ইউ ডাজ লাৰ্ণ ইংলিছ ফৰ 6 years নাও। আজিৰ পৰা ধৰি যোৱা 6 বছৰৰ পৰা ধৰি আজিলৈকে মানে ইংলিছ শিকি আছে। যিটো কাম অতীতৰ পৰা আৰম্ভ হৈ বৰ্তমানো চলি আছে, তেনেধৰণৰ চেণ্টেঞ্চবিলাকত আমি মানে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স লগাওঁ। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত কৈছে কি যিটো কাম অতীতত আৰম্ভ হৈ বৰ্তমান চলি থাকে। ইয়াত কি কৈছে, ইউ ডাজ লাৰ্ণ ইংলিছ ফৰ 6 years নাও। নাও মানে এতিয়া, মানে 6 বছৰ আগৰ পৰা ধৰি এতিয়ালৈকে কামটো চলি আছে। ইংলিছত সেইটোৱে কৈছে ৱৰ্ক অৰ একশ্যন ডেট ষ্টাৰ্টছ ইন দ্য পাষ্ট, মানে কণ্টিনিউছ টু দ্য প্ৰেজেণ্ট। যিটো কাম অতীতত আৰম্ভ হৈ বৰ্তমান চলি থাকে, তেনেধৰণৰ চেণ্টেঞ্চক আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয়। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মেশ্যনটো হৈছে ছাবজেক্ট প্লাছ ভাৰ্বটো সদায় ING ফৰ্ম থাকিব। ভাৰ্বটো মানে ছাবজেক্ট প্লাছ হেজ অৰ হেভ প্লাছ বিন প্লাছ ভাৰ্ব ইন ING ফৰ্ম, সেইটো হৈছে ফৰ্মেশ্যনটো। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মেশ্যনটো মানে যিটো কাম অতীতত আৰম্ভ হ'ল আৰু বৰ্তমান চলি আছে, কাৰণে আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স লগোৱা হৈছে। গতিকে ইয়াৰ ৰাইট আনচাৰটো হৈছে ইউ হেভ বিন লাৰ্ণিং ইংলিছ ফৰ 6 years নাও। আৰু হেভটো ক'ত লগায়, হেজ আৰু হেভৰ ইউচেজটো তোমালোকে ভালকৈ জানি লোৱা। হেজটো সদায় প্ৰেজেণ্ট পাৰফেক্ট আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লগায়। হেজটো লগায় অকল থাৰ্ড পাৰ্চন ছিংগুলাৰত, হি অৰ শ্বি অৰ ইট, তেতিয়া আমি হেজ লগাওঁ। আৰু হেভটো লগায় আইৰ লগত, উইৰ লগত, ইউৰ লগত আৰু থাৰ্ড পাৰ্চন ফ্লুৰেৰ লগত, ডেৰ লগত আমি হেভ লগাওঁ। সেইকাৰণে মানে কি হ'ল, হেজ অৰ হেভ প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম হ'লে এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্স। আৰু যদি কামটো পাষ্টৰ পৰা এতিয়াও চলি আছে, তেতিয়াহ'লে উই আৰ গোয়িং টু ইউজ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। সেইকাৰণে হেজ অৰ হেভ প্লাছ বিন প্লাছ ভাৰ্ব ইন ING ফৰ্ম। এতিয়া থাৰ্ড কুৱেশ্যনটো চাই লোৱা। হি ৱেণ্ট আউট আফটাৰ হি ডেছ লক দ্য ড'ৰ। তেওঁ মানে দৰ্জাখন লক কৰি পিনে ওলাই গ'ল। ইয়াত দুটা চেণ্টেঞ্চ আছে। হি ৱেণ্ট আউট, তেওঁ ওলাই গ'ল। আফটাৰ হি লক দ্য ড'ৰ, মানে দৰ্জাটো লক কৰি মানে ওলাই গ'ল। পাষ্ট পাৰফেক্ট টেন্সত এটা ডেফিনেশ্যন এটা আছে। পাষ্ট পাৰফেক্ট টেন্সত কৈছে যিটো কাম অতীতত আৰম্ভ হৈ অতীততে শেষ হৈ বেলেগ এটা ইনচিডেণ্ট নোহোৱাৰ আগতে, মানে ৱৰ্ক অৰ একশ্যন ডেট ষ্টাৰ্টছ ইন দ্য পাষ্ট, কমপ্লিটছ ইন দ্য পাষ্ট চেল্ফ বিফৰ আনাডাৰ ইনচিডেণ্ট টেক্স প্লেচ। বেলেগ এটা ইনচিডেণ্ট নোহোৱাৰ আগতে যদি শেষ হৈ যায়, মানে এই দুটাৰ মাজত কামটো কোনটো হৈ আগতে হি লক দ্য ড'ৰ, এই লক কৰাটো আগত হ'ল, ইয়াৰ পাছতহে এইটো হ'ল, মানে এইটো দৰ্জাটো লক কৰাৰ পাছত তেওঁ ওলাই গৈছিলে বুলি কৈছে। এতিয়া পাষ্ট ৱেণ্ট, এই ৱেণ্টৰ পৰা আমি গম পালোঁ যে এইটো পাষ্ট টেন্সত আছে। ৱেণ্টৰ প্ৰেজেণ্ট টেন্স হ'লে এইটো গ' হ'ব।
মানে এই দুটা কামটো মানে পাঁচতে শেষ হ'ল যিটো কাম আগত হ'ল সেইটো সদায় আমি পাঁচ পাৰফেক্ট টেন্সত ৰাখিম মানে হি ৱেণ্ট আউট আফটাৰ হি হেড লকড ইয়াৰ আনচাৰটো হ'ব হেড লকড ইডি লকড হ'ব মানে ভাৰ্বটো সদায় থাৰ্ড ফৰ্মত থাকে যিকোনো পাৰফেক্ট টেন্স প্ৰেজেণ্ট পাৰফেক্ট টেন্সেই হওক পাষ্ট পাৰফেক্ট টেন্সেই হওক ফিউচাৰ পাৰফেক্ট টেন্সেই হওক ভাৰ্বটো সদায় থাৰ্ড ফৰ্মত থাকে থাৰ্ড ফৰ্ম বুলি ক'লে ফাৰ্ষ্ট ফৰ্ম ছেকেণ্ড ফৰ্ম থাৰ্ড ফৰ্ম মানে যেনে ফৰ এক্সাম্পল ইট যেনেকৈ ইট লগালোঁ ইট ইয়াৰ ছেকেণ্ড ফৰ্মটো হৈছে এট থাৰ্ড ফৰ্মটো হৈছে ইটেন ইটেনত আমি ৰাখিম থাৰ্ড ফৰ্মত আমি সদায় পাৰফেক্ট টেন্সত ৰাখিম সেইটো কিহৰ কাৰণে পাঁচ পাৰফেক্ট টেন্স হ'ল তোমালোকে চাগে এতিয়া গম পালা চাগে এতিয়া নেক্সটটো হৈছে আই ডেছ ৰাইট দিছ লেটাৰ চিন্স মৰ্ণিং মানে মই মৰ্ণিঙৰ পৰা এতিয়ালৈকে ৰাতিপুৱাৰ পৰা ধৰি এতিয়ালৈকে মই চিঠিখন লিখি আছোঁ মানে কামটো অতীতৰ পৰা আৰম্ভ হৈ বৰ্তমানো চলি আছে বৰ্তমান চলি আছে আগৰ এই কুৱেশ্যনটো লিখিয়াই মানে যিটো কাম অতীতত আৰম্ভ হৈ বৰ্তমান চলি থাকে তেতিয়া আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স লগাম প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত আকৌ কৈছোঁ ডেফিনেশ্যনটো ৱৰ্ক অৰ এক্সন ডেট ষ্টাৰ্টছ ইন দ্য পাষ্ট কণ্টিনিউছ টু দ্য প্ৰেজেণ্ট যিটো কাম অতীতত আৰম্ভ হৈ বৰ্তমান চলি থাকে তেনেধৰণৰ চেণ্টেঞ্চক আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কয় গতিকে তাত আমি কি কৰিম এতিয়া হেজ অৰ হেভ লগাব লাগিব আইদাৰ হেজ নহ'লে হেভ লগাম হেজটো আমি অকল থাৰ্ড পাৰ্চন ছাবজেক্টটো যদি থাৰ্ড পাৰ্চন ছিংগুলাৰ হয় হি অৰ শ্বি অৰ ইট হ'লে আমি হেজ লগাম বাদ বাকী যিমান আছে আমি হেভ লগাম আইৰ লগত সদায় আমি কি লগাম হেভৰ পাছত বিন প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত আমি বিন লগাম প্লাছ এই ভাৰ্বটো কি হ'ব ৰাইটিং হ'ব তেতিয়াহ'লে ৰাইট আনচাৰটো কি হ'ব আই হেভ বিন ৰাইটিং দিছ লেটাৰ চিন্স মৰ্ণিং মই মানে ৰাতিপুৱাৰ পৰা ধৰি এতিয়ালৈকে চিঠিখন লিখি আছোঁ ইউ ডেছ ফেইল আনলেছ ইউ ৱৰ্ক হাৰ্ডাৰ তুমি যদি ভালকৈ কষ্ট নকৰা তেতিয়া তুমি ফেইল কৰিবা ফেইল কেতিয়া কৰিবা ভৱিষ্যতে ফেইল কৰিবা আনলেছ ইউ ৱৰ্ক হাৰ্ডাৰ চিম্পল প্ৰেজেণ্ট টেন্সত আছে মানে তুমি ভালকৈ যেতিয়ালৈকে তুমি ভালকৈ কষ্ট নকৰা ৱৰ্ক হাৰ্ড নকৰা তেতিয়া মানে কি হ'ল যদি তেনেকৈ নকৰা তেতিয়াহ'লে ভৱিষ্যতে কি কৰিবা তুমি ফেইল কৰিবা ভৱিষ্যতৰ কথাটো আমি ইংৰাজীত আমি কি কওঁ ফিউচাৰ টেন্স বুলি কোৱা হয় আমি চিম্পল ফিউচাৰ টেন্সত ৰাখিব লাগিব ফেইল কৰিবা মানে চিম্পল ফিউচাৰ টেন্সত কি কৈছে একশ্যন ডেট ইজ লাইকলি গয়িং টু হেপেন ইন দ্য ফিউচাৰ মানে যিটো কাম মানে ভৱিষ্যতে হ'বলগীয়া কাম হ'ব কি হ'ব ফেইল হ'ব গতিকে ভৱিষ্যতত আমি কি লগাওঁ চিম্পল ফিউচাৰ টেন্সত আমি কি লগাওঁ উইল অৰ শ্বেল লগাওঁ উইল আৰু শ্বেল লগায় আৰু উইল আৰু শ্বেলত কি হয় আমি সদায় একৰ্ডিং টু ৰুল মতে ফাৰ্ষ্ট পাৰ্চন আই আৰু উইৰ লগত সদায় আমি উইল লগাওঁ বাদ বাকী যিমান আছে ইউ উইল হি অৰ শ্বি অৰ ইট উইল দে উইল গোটেই দে ফাৰ্ষ্ট পাৰ্চনৰ লগত আই আৰু উইৰ লগতো আমি উইল লগাব পাৰোঁ হ'লেও ৰুল মতে শ্বেল লগোৱা হয় কিন্তু উইলো লগাব পাৰে একো আপত্তি নাই ইয়াত সেইকাৰণে কি ইউ উইল ফেইল হ'ব আনচাৰটো ইয়াত কি হ'ব ইউ উইল ফেইল আৰু তোমালোকে এটা মনত ৰাখিব লাগিব এই ভাৰ্বটো সদায় মানে কি হ'ল তোমালোকে চাগে দেখি নাপালা মই এই কুৱেশ্যনটোৰ বিষয়ে কৈ আছিলোঁ এতিয়া এই উইলটো কি হয় উইলৰ লগত মানে চিম্পল ফিউচাৰ টেন্সত সদায় এই ভাৰ্বটো ফাৰ্ষ্ট ফৰ্মত থাকে এই ফাৰ্ষ্ট ফৰ্মৰ ফেইলটো ছেকেণ্ড ফৰ্ম কি হৈছে ফেইল্ড ই ডি লগাব লাগিব থাৰ্ড ফৰ্মটো ই ডিয়ে লগাব লাগিব এইটো যিহেতু চিম্পল ফিউচাৰ টেন্স হয় সেইকাৰণে আমি উইল প্লাছ ভাৰ্ব ইন ফাৰ্ষ্ট ফৰ্ম লগালোঁ উইল ফেইল আকৌ এই কুৱেশ্যনটো চাই লোৱা এই কুৱেশ্যন I have not seen him since we dash leave school মানে মই তেওঁক স্কুল এৰাৰ পৰা দেখা নাই বুলি কৈছে স্কুল এৰাৰ পৰা স্কুল কেতিয়া এৰিলে পাষ্টত এৰিলে অতীতত এৰিলে যদি অতীতত এৰিলে অতীতত কমপ্লিটেড হোৱা কাম এইটো আকৌ প্ৰেজেণ্ট পাৰফেক্ট টেন্সত দি দিছে মানে কি কামটো পাষ্টৰ পৰা এতিয়ালৈকে হৈ আছে মানে এতিয়ালৈকে মানে মই তেতিয়াৰ পৰা এতিয়ালৈকে মই দেখা নাই কিন্তু এই কামটো তেতিয়া কমপ্লিটেড হৈ গ'ল শেষ হৈ গ'ল যদি কমপ্লিটেড একশ্যন দেখায় তেতিয়াহ'লে আমি কি লগাম আই হেভ নট চিন হিম চিন্স উই ডাছ লিভ স্কুল তেতিয়া অতীতত কমপ্লিট হোৱা কাম গতিকে আমি সদায় ইয়াত চিম্পল পাষ্ট টেন্স লগাম চিম্পল পাষ্ট টেন্স ৰেফাৰ্ছ টু একশ্যন ডেট শ্ব'জ কমপ্লিটেড একশ্যন ইন দ্য পাষ্টত শেষ হোৱা কাম অতীতত শেষ হোৱা কামবিলাকৰ আমি চিম্পল পাষ্ট লগাম ইয়াৰ আনচাৰটো কি হ'ব লিফৰ পাষ্ট টেন্স হৈছে লেফ্ট ইয়াৰ ৰাইট আনচাৰটো হ'ব লেফ্ট ছেকেণ্ডটো আমি জানি লওঁ ইফ ইউ ডাছ নেগলেক্ট ইউৰ ষ্টাডিজ ইউ উইল ফেইল তুমি যদি পঢ়া শুনা নেগলেক্ট কৰা তেতিয়াহ'লে তুমি ফেইল কেতিয়া কৰিবা ভৱিষ্যতে সেইকাৰণে ভৱিষ্যত কাৰণে উইল ফেইল লগাই দিছে ইয়াতে উইল ফেইল কিন্তু এইটো কি হ'ল তুমি যদি নপঢ়া দৈনন্দিন কামটো নকৰা দৈনন্দিন হোৱা কামবিলাক আমি চিম্পল প্ৰেজেণ্ট টেন্স পাওঁ আৰু চিম্পল প্ৰেজেণ্ট টেন্সত আমি কি কয় চিম্পল প্ৰেজেণ্ট টেন্স মানে কি একশ্যন ৰেফাৰ্ছ টু একশ্যন ডেট গ'জ অন ৰেগুলাৰ বেচিছ ডেট ইজ ডান ৰেগুলাৰ বেচিছ যেনেকৈ দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট মই ভাত খাওঁ মই মৰ্ণিং ৱাক কৰোঁ দৈনন্দিন কৰা কামবিলাক আই ব্ৰাছ মাই টিথ
মই দৈনন্দিন কৰা কামবিলাক আমি সিম্পল প্ৰেজেন্ট টেন্স বুলি কওঁ এই সেন্টেন্সটো একচুৱেলি সিম্পল প্ৰেজেন্ট টেন্স হয় ইফ ইউ ড্যাশ নেগলেক্ট ইউৰ ষ্টাডিজ ইয়াত নেগলেক্টটো কি হ'ল এতিয়া সিম্পল প্ৰেজেন্ট টেন্স হ'ল কাৰণে সিম্পল প্ৰেজেন্ট টেন্স সদায় এই ভাৰ্বটো ফাৰ্ষ্ট ফৰ্মত থাকে ইয়াৰ ছেকেণ্ড ফৰ্মটো হৈছে নেগলেক্টেড ইয়াত আনচাৰটো ফাৰ্ষ্ট ফৰ্মত থাকিলে ইয়াত একেই থাকিব নেগলেক্টে থাকিব NEGLECT নেগলেক্ট আৰু এইটো যিহেতু সিম্পল প্ৰেজেন্ট টেন্স হয় এই সাবজেক্টটো কি হয় হি বা শি বা ইট হ'লে ইয়াত এছ লগাব লাগিব সিম্পল প্ৰেজেন্ট টেন্সত ভাৰ্বত এছ কেতিয়া থাকে যেতিয়া থাৰ্ড পাৰ্চন সিঙ্গুলাৰ হয় যেনেকৈ আইৰ লগত আই উই ইউ দে সেইবিলাকৰ লগত এছ নাথাকে কিন্তু থাৰ্ড পাৰ্চন সিঙ্গুলাৰ মানে যেনেকৈ হি অৰ শি অৰ ইট তেতিয়া আমি ভাৰ্বত কি লগাওঁ এছ লগাওঁ নেক্সট কুৱেশ্যনটো চাই লোৱা আই ড্যাশ নট মিট হিম ফৰ এ উইক মই তেওঁক এসপ্তাহ ধৰি দেখা নাই মানে এসপ্তাহ আগৰ পৰা ধৰি এতিয়ালৈকে দেখা নাই বুলি কৈছে এসপ্তাহ আগত ষ্টাৰ্ট হোৱা কাম আৰু এতিয়ালৈকে চলি থকা কামবিলাকত আমি সদায় প্ৰেজেণ্ট পাৰফেক্ট টেন্স লগাওঁ কিন্তু ইয়াত মই আগৰ কুৱেশ্যনত কি হৈছিলে যিটো কাম অতীতত আৰম্ভ হয় বৰ্তমান চলি থাকে বৰ্তমান যদি চলি থাকে তেতিয়াহ'লে আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্স লগাম কিন্তু মই তেওঁক চিনি পাওঁ মই তেওঁৰ বিষয়ে জানো তেওঁক মই চিনি পাওঁ এনেধৰণৰ ক্ষেত্ৰত সদায় আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্স ইউজ কৰোঁ আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স আমি ইউজ কৰিব নোৱাৰোঁ মই তেওঁক চিনি পাওঁ মই তেওঁৰ বিষয়ে জানো এনেধৰণৰ চেণ্টেন্সবিলাক যেনে মই তেওঁক লগ পোৱা নাই এতিয়া যদি আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স লগাই দিওঁ তেতিয়াহ'লে কামটো চলি থাকিব এইটো বেলেগ ধৰণৰ চেণ্টেন্স হৈ যাব লগ পোৱা নাই বা মই তেওঁৰ বিষয়ে জানো তেনেধৰণৰ চেণ্টেন্সবিলাকত আমি সদায় প্ৰেজেণ্ট পাৰফেক্ট টেন্স লগাওঁ প্ৰেজেণ্ট মানে কি হ'ল প্ৰেজেণ্ট পাৰফেক্ট টেন্সে কৈছে যিটো কাম অতীতত আৰম্ভ হয় বৰ্তমান শেষ হয় ৱৰ্ক অৰ এক্সন ডেট ষ্টাৰ্টছ ইন দ্য পাষ্ট কমপ্লিটছ ইন দ্য প্ৰেজেণ্ট অৰ ষ্টিল হেভ এ লিংক টু দ্য প্ৰেজেণ্ট মানে বৰ্তমানৰ লগত সম্পৰ্ক থাকে লগ নোপোৱাটোতো এতিয়ালৈকে সম্পৰ্ক আছে গতিকে এনেধৰণৰ সম্পৰ্ক যদি থাকে তেতিয়াহ'লে আমি কি কৰিম ইয়াক প্ৰেজেণ্ট পাৰফেক্ট টেন্স বুলি ক'ম প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ ফৰ্মেশ্যনটো হেজ অৰ হেভ প্লাছ ভাৰ্বটো থাৰ্ড ফৰ্মত থাকে ইয়াত আমি আইৰ লগত যিহেতু মই আকৌতো কৈছোঁ যে হেজটো ক'ত লগাওঁ হি অৰ শি অৰ ইট তাৰ লগতে আমি থাৰ্ড পাৰ্চন সিঙ্গুলাৰৰ লগতে আমি কি লগাওঁ হেজ লগাওঁ গতিকে ইয়াত আমি কি লগাব লাগিব হেভ আই হেভ প্লাছ এই নটটো মানে নেগেটিভ লগ পোৱা নাই বুলি কৈছে নটটো লগাব লাগিব এতিয়া ভাৰ্বটো কি হ'ল মিট এইটো ফাৰ্ষ্ট ফৰ্মত আছে এতিয়া ছেকেণ্ড ফৰ্ম হ'লে মেট হ'ব থাৰ্ড ফৰ্ম প্ৰেজেণ্ট পাৰফেক্ট টেন্সত যিকোনো পাৰফেক্ট টেন্সতে মানে ভাৰ্বটো ক'ত থাকে মানে থাৰ্ড ফৰ্মত থাকে ইয়াত নট মিটৰ ভাৰ্বটো কি হ'বগৈ ইয়াত এতিয়া মেট হ'বগৈ মানে আই হেভ নট মেট হিম ফৰ এ উইক মই এসপ্তাহ ধৰি তেওঁক দেখা নাই বুলি কৈছে লগ পোৱা নাই মানে এসপ্তাহ আগৰ পৰা কামটো আৰম্ভ হ'ল এতিয়া বৰ্তমানলৈকে চলি আছে বা বৰ্তমান শেষ হৈছে তেনেধৰণৰ চেণ্টেন্সবিলাক আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্স ইউজ কৰা হয় নেক্সটটো চোৱাচোন The bus usually does arrive here at 6 o'clock মানে বাছখন মানে জেনেৰেলি মানে কি হ'ল 6টা বজাত আহি পায় বুলি কৈছে 6টা বজাত আহি পায় মই মৰ্ণিং ৱাক কৰোঁ মই ব্ৰাছ কৰোঁ তেওঁ মৰ্ণিং টিউশ্যন কৰিবলৈ যায় তেনেধৰণৰ দৈনন্দিন হোৱা কামবিলাকক আমি কি বুলি কয় দৈনন্দিন হোৱা কামবিলাকক আমি সিম্পল প্ৰেজেণ্ট টেন্স বুলি কোৱা হয় আৰু সিম্পল প্ৰেজেণ্ট টেন্সত সদায় আমি এই ভাৰ্বটো একেটাই ৰাখি দিওঁ এইটো কি হ'ব গতিকে দৈনন্দিন হোৱা কামবিলাকক আমি সিম্পল প্ৰেজেণ্ট টেন্স বুলি কওঁ সিম্পল প্ৰেজেণ্ট টেন্সত এক্সুৱেলি ভাৰ্ব একো লগাব নালাগে ইয়াত এই এৰাইভৰ লগত একো অক্সিলাৰী ভাৰ্ব নালাগে এৰাইভটো এৰাইভ বাগে থাকিব ইয়াত এৰাইভে লগাব লাগিব এৰাইভ যিহেতু এইটো মই আগতো কৈছোঁ যে সিম্পল প্ৰেজেণ্ট টেন্সত যদি ছাবজেক্টটো যদি ছিংগুলাৰ হয় তেতিয়াহ'লে আমি ভাৰ্বত এছ লগাওঁ ইয়াত কি হ'ব এৰাইভছ হ'ব When he entered my room, next question. When he entered my room, I does write a letter. Okay, question number 10 to Sailua. When he entered my room, I does write a letter. তেওঁ যেতিয়া মোৰ ৰুমলৈ সোমাইছিলে তেতিয়া মই কিবা কাম এটা কৰি আছিলোঁ চিঠি এখন লিখি আছিলোঁ এই এণ্টাৰ্ডৰ পৰা আমি কৈ গম পালোঁ এইটো পাষ্ট টেন্স হয় সোমাইছিলে তেতিয়া মই কিবা কাম এটা কৰি আছিলোঁ কি কৰি আছিলোঁ চিঠি এখন লিখি আছিলোঁ ইয়াত যদি সিম্পল পাষ্ট থাকে ইয়াত কি হ'ল কাম কৰি থকা চলি থকা একশ্যনটো আমি কি বুলি ক'ম পাষ্ট কণ্টিনিউৱাছ টেন্স ল'ব লাগিব যিটো কাম অতীতত মানে ফৰ চাম টাইম ইট ৱেণ্ট অন ফৰ চাম টাইম ইন দ্য পাষ্ট একশ্যন ৱেণ্ট অন ফৰ চাম টাইম ইন দ্য পাষ্ট অতীতত মানে কামটো অকণমান চলি থাকিলে গতিকে অতীতত যদি কামটো চলি থাকে অকণমান সময়ৰ কাৰণে তেতিয়াহ'লে আমি কি কৰিম সেইটো পাষ্ট কণ্টিনিউৱাছ টেন্স কৰিব লাগিব পাষ্ট কণ্টিনিউৱাছ হ'লে আমি ৱাছ অৰ ৱেৰ প্লাছ ভাৰ্ব ইন ING ফৰ্ম ৰাখিব লাগিব তেতিয়াহ'লে আইৰ লগত আমি কি লগাব লাগিব আইৰ লগত সদায় আমি ৱাছ লগাম আইৰ লগত ৱেৰ নহয় আইৰ লগত ৱাছ মানে ছাবজেক্টটো যদি ছিংগুলাৰ হয় তেতিয়া আমি কি লগাম ৱাছ লগাম ছাবজেক্ট ফ্লুৰেল হ'লে আমি কি লগাম ৱেৰ লগাম মানে যিহেতু এইটো পাষ্ট কণ্টিনিউৱাছ টেন্স হয় পাষ্টত মানে কামটো চলি আছিলে সেইকাৰণে আমি কি লগাম ইয়াত
ৱাজ অৰ ৱেৰ বা প্লাছ ভাৰ্ব ইন আইএনজি ফৰ্ম মানে পাঁচ কণ্টিনিউৱাছ টেন্স লগাব লাগিব আইৰ লগত ৱেৰটো কেতিয়া যায় কণ্ডিশ্যনেল চেণ্টেন্সবিলাকত তেনেধৰণৰ চেণ্টেন্স আমি পাছত চাম বাৰু তেতিয়া আনচাৰটো কি হ'ব ইয়াত আই ৱাজ ৰাইটিং আজি একচুৱেলি বতৰো বেয়া মানুহ যথেষ্ট আমনি কৰি আছোঁ ইফালে ইফালে আহি আছে চাবলগীয়া হৈছে বা একো নাই আই ৱাজ ৰাইটিং এ লেটাৰ লাষ্ট কুৱেশ্যনটো চাই লোৱা ইট ইজ টাইম ইউ ডেছ গ' হোম এই কুৱেশ্যনটো দেখিলে এনেকৈ লাগে যে ইট ইজ টাইম ইউ শ্বুড গ' হোম এনেকৈ যেন লাগে কিন্তু সদায় মনত ৰাখিবা ইট ইজ টাইম বুলি ক'লে হিন্দীত এইটো হয় ইয়ে অলৰেডি ৱৰ্ক হৈ চুকা হে ৱৰ্ক অলৰেডি হৈ চুকা হে আপকো ঘৰ ৱাপছ জানা চাহিয়ে তেনেধৰণে হয় যদি ইট ইজ টাইম বুলি আহে বা ইটছ টাইম বা ইটছ হাই টাইম তেনেধৰণে যদি চেণ্টেন্স আহে তেতিয়াহ'লে এইটো জাষ্ট এই গ'টো ইয়াত থকা ভাৰ্বটো জাষ্ট ছেকেণ্ড ফৰ্ম কৰিলে হৈ গ'ল গ'ৰ ছেকেণ্ড ফৰ্মটো হৈছে গ' ৱেণ্ট গন গতিকে ছেকেণ্ড ফৰ্মটো লগাব লাগিব জাষ্ট ৱেণ্ট লগাই দিলে হৈ গ'ল মানে সদায় মনত ৰাখিবা ইয়াত সদায় ছেকেণ্ড ফৰ্মটো লগাম ইট ইজ টাইম বুলি কোৱাৰ লগে লগে বা ইটছ টাইম বা ইট ইজ হাই টাইম বুলি ক'লে সদায় এই ভাৰ্বটো জাষ্ট ছেকেণ্ড ফৰ্ম লগালে যেনে ইয়াত যদি এই ব্ৰেকেটত যদি ইটটো থাকে যদি ইট থাকে তেতিয়াহ'লে কি হ'ব ইট এড হ'ব যদি তেনেধৰণে আৰু ভাৰ্বটো যদি ফাৰ্ষ্ট ফৰ্ম এইটো ইয়াত এনেও ফাৰ্ষ্ট ফৰ্মতে থাকিব সদায় ছেকেণ্ড ফৰ্ম কৰি দিলে হৈ গ'ল অ'কে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' আৰু লগ পাম নেক্সট ভিডিঅ'ত থেংক ইউ